নমস্কার, এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর লৈ আহিছো। মাজত মাথু আৰু ছটা দিন, আৰু এই ছটা দিনৰ পাছতে বিশ্ববাসী আদৰিব নতুন বৰ্ষক। কিন্তু ভাৰতবৰ্ষৰ নাগৰিকসকলে তেওঁলোকে সাজু থাকিব লাগিব। প্ৰথম দিনটোৰ পৰাই বহুকেইটা সামগ্ৰীৰ যিহেতু মূল্য বৃদ্ধি হ'ব, আৰু এই সামগ্ৰীসমূহৰ বিপৰীতে তেওঁলোকে বহু মূল্য দিব লাগিব, কিয়নো সাল সলনি হ'ব। কিছু কি সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ব নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰাই, যিহেতু আপুনি এই মূল্য বৃদ্ধিৰ ক্ষেত্ৰত আপুনিও যি মূল্য বৃদ্ধি হ'ব তাতে আপোনাৰো অনুদান থাকিব, কিয়নো আপুনি বহুকেইটা সামগ্ৰীৰ বহু সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱা হ'ব যিহেতুকে, আৰু তাৰে আপোনালোকে মূল্য দিব লাগিব, অৰ্থাৎ দাম বৃদ্ধি হ'ব, আৰু সেই দাম দিব লাগিব আমি জনসাধাৰণে। অৰ্থাৎ মোদী চৰকাৰৰ এবাৰ পুনৰ সাজু হৈছে তেওঁলোকে জনসাধাৰণৰ মূৰৰ ওপৰত মাত সমাৰ দিবলৈ। আমি এই মুহূৰ্তত সেই বিশেষ খবৰটি লৈ আহিছোঁ, দেশবাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এইবাবেই জানুৱাৰীৰ পহিলা দিনটোৰ পৰাই আপুনি অধিক ধন ভৰিব লাগিব বহুকেইটা সামগ্ৰীৰ। জনতাৰ ওপৰত পুনৰ মাত সমাৰ দিবলৈ এবাৰ সাজু হৈছে মোদী চৰকাৰ। এই মুহূৰ্তৰ খবৰ, এটিএমৰ পৰা ধন উলিয়াবলৈও আপুনি ভৰিব লাগিব অতিৰিক্ত ধন। জোতা চেণ্ডেল সাজ পোছাকৰ পৰা বাহনলৈকে অধিক ধন ভৰিব লাগিব। গতিকে প্ৰথমে সেয়েহে ক'ব বিচাৰিছোঁ, আপোনাৰো যথেষ্ট অনুদান থাকিব এই ক্ষেত্ৰত, কিয়নো আমিয়ে দিব লাগিব সেইসমূহ মূল্য। নিৰ্ধাৰিত সময়তকৈ অধিক ধন উলিয়ালে প্ৰতিবাৰে ভৰিব লাগিব 21 টকাকৈ, অৰ্থাৎ এটিএমৰ ক্ষেত্ৰত কোৱা হৈছে। এই মুহূৰ্তত আমি সেই খবৰ লৈ আহিছোঁ, 5 বাৰতকৈ অধিক ধন উলিয়াব লাগিলে আপুনি GST ভৰিব লাগিব, 21 টকা ভৰিব লাগিব। 1 জানুৱাৰীৰ পৰা বৃদ্ধি হ'ব বহু সামগ্ৰীৰ দাম। মই বাতৰি আৰম্ভণিতে পুনৰ কৈছোঁ যে, যিহেতু কৈছোঁ যে নৱবৰ্ষৰ পহিলা দিনটোৰ পৰাই আপোনালোকে বা দেশৰ জনসাধাৰণে ভৰিব লাগিব বহু সামগ্ৰীৰ, যিহেতু মূল্য বৃদ্ধি হ'ব, সেই বৃদ্ধি হোৱা সামগ্ৰীসমূহৰ দাম আপোনালোকে ভৰিব লাগিব বা জনসাধাৰণে ভৰিব লাগিব, কিয়নো আমি জনসাধাৰণে সেইসমূহৰ ক্ষেত্ৰত অনুদান আগবঢ়োৱা নিচিনা হৈছে, কিয়নো আমিয়েই দিব লাগিব সেইসমূহ ধন, সেইসমূহ সামগ্ৰীৰ বিপৰীতে ধন যেতিয়া আমি ক্ৰয় কৰিম। এই মুহূৰ্তত আমি এটা খবৰ জনাই আছোঁ, জানুৱাৰীৰ পখিলা দিনটোৰে পৰা আপুনি ভৰিব লাগিব অধিক ধন, জনতাৰ ওপৰত মাধমাৰ দিবলৈ সাজু মোদী চৰকাৰ। এটিএমৰ পৰা ধন উলিয়ালেও ভৰিব লাগিব অধিক ধন, অধিক মূল্যত ক্ৰয় কৰিব লাগিব সাজ পোছাক আৰু জোতা চেণ্ডেল। ইতিমধ্যে গম পাইছে সকলো বিশ্ববাসীয়ে ইতিমধ্যে এক মহামাৰী অতিমাৰীৰ বিৰুদ্ধে যুদ্ধ কৰি আছে। যুদ্ধ কৰি থকাৰ সময়ত দেখিবলৈ পোৱা গৈছিল আমাৰ দেশৰ লগতে সমগ্ৰ বিশ্বৰ বহু ৰাষ্ট্ৰ বা সমগ্ৰ বিশ্বখনে আৰ্থিক দিশত যথেষ্ট পিছ পৰি গৈছিলে। পিছ পৰি যোৱাৰ পাছত দেখিবলৈ পোৱা গৈছে এতিয়া বিভিন্ন সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, কেৱল যে আমাৰ দেশতেই হৈছে নহয়, বিশ্বৰ বিভিন্ন প্ৰান্তত এনে দেখিবলৈ পোৱা গৈছে বিভিন্ন সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। কিন্তু নৱবৰ্ষক আদৰিবলৈ মাজত মাথো আৰু ছটা দিন, এই ছটা দিনৰ পাছতে আমি দেশবাসীয়ে বহুকেইটা সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ব যিহেতুকে, আৰু সেইসমূহ সামগ্ৰীৰ বিপৰীতে আমি মূল্য দিব লাগিব, অৰ্থাৎ আমি দাম দিব লাগিব, আৰু জনতাৰ ওপৰত পুনৰ মাথমাৰ দিবলৈ সাজু হৈ উঠিছে এতিয়া মোদী চৰকাৰ। ইতিমধ্যে বহু সামগ্ৰীৰ অত্যাৱশ্যকীয় সামগ্ৰী, ইন্ধনজাত সামগ্ৰী, পেট্ৰল ডিজেল ইত্যাদিসমূহৰ দাম বৃদ্ধি হৈছিলে, আৰু দাম বৃদ্ধি হোৱাৰ পাছত মূল্য বৃদ্ধিৰ বিৰুদ্ধে সমগ্ৰ দেশত বিভিন্ন প্ৰান্তত বিভিন্ন বিৰোধী ৰাজনৈতিক দলসমূহ, বিভিন্ন দল সংগঠন, ছাত্ৰ সংগঠন, বিভিন্ন লোকে, গৃহিণীসকলেও দেখিবলৈ পোৱা গৈছিলে প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছিলে, যিহেতু ইন্ধনজাত সামগ্ৰীৰ দাম বৃদ্ধি হৈছিলে ইত্যাদিকে আদি কৰি কেতবোৰ সামগ্ৰীৰ দাম বৃদ্ধি হৈছিলে, আৰু দাম বৃদ্ধি হোৱাৰ পাছত শেহতীয়াকৈ এতিয়া দেখিবলৈ পোৱা গৈছে এইবাৰ পুনৰ আন কিছু সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ব 2022 বৰ্ষত, আৰু এয়া এক উদ্বেগজনক খবৰ বুলি ক'ব লাগিব, কিয়নো মূল্য বৃদ্ধিৰ যি মাধমাৰ, এই মাধমাৰে জনসাধাৰণক যথেষ্ট চিন্তাত পেলায়। আৰু কিছু সময়ত দেখিবলৈ পোৱা যায় এই মূল্য বৃদ্ধিৰ মাধমাৰে এটা পৰিয়ালক কোঙা কৰি পেলায়। বিশেষকৈ মধ্যবিত্ত যিসকল লোক, সেই মধ্যবিত্ত শ্ৰেণীৰ লোকসকলৰ যথেষ্ট সমস্যাৰ তেওঁলোকে সন্মুখীন হোৱা দেখিবলৈ পোৱা যায়। এফালে মহামাৰীৰ সময়ত বা অতিমাৰীৰ সময়ত একাংশই কিন্তু জীৱিকা অৰ্জনৰ পথো তেওঁলোকে হেৰুৱাই পেলাইছে। একাংশই ব্যক্তিগত কোম্পানীসমূহত চাকৰি কৰিছিলে, জীৱিকা অৰ্জন কৰিবৰ কাৰণে তেওঁলোকে বহিৰাজ্যলৈ যোৱা পৰিলক্ষিত হৈছে। তাত যেতিয়া কোম্পানীসমূহে লোকচানৰ সন্মুখীন হৈছিলে, কোম্পানীসমূহ বন্ধ কৰি দিয়া হৈছিলে বা তেওঁলোকক ঘৰলৈ উভতাই পঠিওৱা হৈছিলে, সেই যি 2 বছৰ ধৰি তেওঁলোকে ঘৰতেই দিন কটাইছে, সেইসকলৰ পৰিয়াল কেনেধৰণে চলিছে, সেইসকলে কেনেধৰণে জীৱন নিৰ্বাহ কৰিছে, এই এটা চিন্তনীয় সময়, চিন্তাৰ
বিষয়বস্তু এই সময়টো এটা চিন্তাৰ বিষয় বা সময় গতিকে সেই সময়তে যদি এনেধৰণে আকৌ এবাৰ এনেধৰণে সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি হয় তেন্তে কি হ'ব দেশৰ জনসাধাৰণৰ অৱস্থা এয়া নিঃসন্দেহে এক চিন্তনীয় বিষয় কিয়নো কাপোৰ জোতা চেণ্ডেলত 12% বৃদ্ধি কৰা হ'ব জিএছটি 1 জানুৱাৰীৰ পৰা এটিএমৰে আপুনি ধন উলিয়ালেও ভৰিব লাগিব অধিক ধন নিৰ্ধাৰিত পৰিমাণতকৈ অধিক ধন উলিয়ালে আপুনি 21% প্ৰতি বাৰতে ভৰিব লাগিব আৰু লগতে জিএছটি অতিৰিক্ত 21% লগতে জিএছটি মেট্ৰ চিটিত আন বেংকৰ এটিএমৰ পৰা 3 বাৰ বিনামূলীয়া লেনদেনৰ সুবিধা পাব মাত্ৰ 3 বাৰহে পাব অৰ্থাৎ মেট্ৰ চিটিত আন বেংকৰ এটিএমৰ পৰা 3 বাৰ বিনামূলীয়া লেনদেনৰ সুবিধা পাব 2022ৰ 1 জানুৱাৰীৰ পৰা বৃদ্ধি পাব মাৰুতি গাড়ীৰ মূল্য ইতিমধ্যে ডিচেম্বৰ অৰ্থাৎ এই চলিত বৰ্ষৰ এই অন্তিমটো মাহ যিটো মাহৰ আজি 25 তাৰিখ এই 25 তাৰিখৰ বা এই ডিচেম্বৰ মাহৰ এই 25 তাৰিখৰ পূৰ্বৰ দিনতে টেলিকম সেৱাৰ মাচুল ইতিমধ্যে বৃদ্ধি হৈছে সেয়া আপোনালোক সকলোৱে জানে এয়াৰটেল ভোডাফোন জিঅ' ৰিচাৰ্জৰ মূল্য 20%ৰ পৰা 25%লৈ মূল্য বৃদ্ধি হৈছে সেয়া এটা ফালে কোঙা হৈছে জনসাধাৰণ কাৰণ প্ৰতিঘৰ মানুহৰ ঘৰত একোটাকৈ খুব বেছি এটা বা দুটা মোবাইল ফোন থাকে তেওঁ যিহেতু মোবাইল এতিয়া এটা অতি আৱশ্যকীয় প্ৰয়োজনীয় সংগী হৈ পৰিছে মানুহৰ আৰু এই মোবাইল ফোন যদিহে নাথাকে তেন্তে বিভিন্ন সমস্যাৰ সন্মুখীন হয় এইবাবে সন্মুখীন হয় যেতিয়া লকডাউন দিয়া হৈছিলে অনলাইন ক্লাছসমূহ হৈছিলে সেই ক্লাছসমূহ যদিহে ছাত্ৰ ছাত্ৰীয়ে কৰিব নোৱাৰিলে হয় অনলাইনৰ মাধ্যমেৰে তেতিয়াহ'লে তেওঁলোকৰ গতি কি হ'ল হয় বিষম গতি হ'ল হয় গতিকে সেই ঠিক তেনেধৰণে এতিয়া মোবাইল যিহেতু প্ৰতিঘৰ লোকৰ হাততে থকাটো বাঞ্ছনীয় এতিয়া সেই মধ্যবিত্ত লোকসকলে এই এয়াৰটেল ভোডাফোন জিঅ' ৰিচাৰ্জৰ যি 20ৰ পৰা 25% মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধি হওঁতে তেওঁলোকে ইতিমধ্যেই দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ ওপৰত মাধমাৰ ইতিমধ্যেই দিয়া হৈছে কিন্তু তাৰ পাছত ডিচেম্বৰৰ পৰা টিভি চেনেলৰ জনপ্ৰিয় টিভি চেনেলৰ দামো যিহেতু বৃদ্ধি হৈছে কিন্তু তাৰ পাছত এতিয়া যি জানুৱাৰী মাহৰ পৰা অৰ্থাৎ অনাগত 2022ৰ জানুৱাৰী মাহৰ 1 তাৰিখৰ পৰাই মোদী চৰকাৰে যি মাধমাৰ দিবলৈ সাজু হৈছে যিহেতু ধন কিছু মূল্য বৃদ্ধি হ'ব বিভিন্ন ক্ষেত্ৰত সেইসমূহ ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ গতিকে এই বিষয়বস্তুটো এটা এক ডাঙৰ এটা চিন্তনীয় বিষয় ডাঙৰ এটা আলোচ্যৰ বিষয় হৈ পৰিছে দুটা বৰ্ষ ধৰি মহামাৰীয়ে বা অতিমাৰীয়ে কোঙা কৰা বিশ্ববাসীয়ে এতিয়া চিন্তাত পৰিছে তেওঁলোকে চিন্তনীয় বিষয় যিহেতুকে তেওঁলোকে চিন্তাত পৰিছে যে ইয়াৰ পূৰ্বে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধি ইত্যাদিকে আদি কৰি কেতবোৰ সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছিল ইয়াৰ পূৰ্বে মোবাইল ফোনৰ ৰিচাৰ্জৰ মূল্য বৃদ্ধি হৈছে কেইবাটাও কোম্পানীয়ে দাম বৃদ্ধি কৰিছে 20ৰ পৰা 25% আৰু তাৰ পাছত এতিয়া জানুৱাৰী মাহত যি মূল্য বৃদ্ধি হ'ব সেয়াও কিন্তু এটা চিন্তনীয় বিষয় হৈ পৰিছে তেওঁলোকৰ বাবে দুটাকৈ বৰ্ষ ধৰি অতিমাৰীয়ে কোঙা কৰি পেলাইছে কোঙা কৰাৰ মাজতে আমাৰ পৃথিৱী বা আমাৰ বিশ্ব বা আমাৰ দেশৰ লোকসকলে আৰ্থিকভাৱে পিছুৱাই গৈছে কিয়নো ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতেই হওক একাংশ ব্যক্তিগত কোম্পানীৰ চাকৰি কৰাসকলেই হওক দিন হাজিৰা কৰি খোৱাসকলেই হওক তেওঁলোকে কামৰ ক্ষেত্ৰত তেওঁলোকে হাবাথুৰি খাবলগীয়া হৈছে কিয়নো প্ৰথম বৰ্ষটো সম্পূৰ্ণ লকডাউনতে গ'ল দ্বিতীয় বৰ্ষ 2021 অৰ্থাৎ চলিত বৰ্ষ মিনি লকডাউনত গ'ল আৰু তাৰ পাছত এতিয়া এই অমিক্ৰণ এফালে আহি আছে অমিক্ৰণ কিয়নো অমিক্ৰণে ইতিমধ্যে আমাৰ দেশৰ 400ৰো অধিক লোকক আক্ৰান্ত কৰিছে অমিক্ৰণ সংক্ৰমিত হৈছে আৰু এই অমিক্ৰণে ভৱিষ্যতে কি ৰূপ ল'ব সেয়া কিন্তু কোনেও ক'ব নোৱাৰে কিয়নো অমিক্ৰণ অধিক ক্ষিপ্ৰ গতিৰে মানুহৰ শৰীৰলৈ বিয়পি পৰিছে বিশ্বৰ প্ৰথমগৰাকী অমিক্ৰণত আক্ৰান্ত ৰোগীৰ ইতিমধ্যে মৃত্যু হৈছে বহিঃদেশত আৰু তাৰ পাছত দক্ষিণ আফ্ৰিকাত যি অমিক্ৰণে ভয়াৱহ প্ৰাদুৰ্ভাৱ হৈছে অমিক্ৰণে যি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে সেই পৰিস্থিতি যে বেলেগ দেশত নহ'ব সেয়া কিন্তু সহজে নুই কৰিব নোৱাৰি কিয়নো ইতিমধ্যে 77খন দেশক ইতিমধ্যে ধৰাশায়ী কৰিছে অমিক্ৰণে তাৰ পাছত ভাৰতত এতিয়া 400ৰো অধিক লোক আক্ৰান্ত হ'ল এয়া নিঃসন্দেহে এক চিন্তনীয় বিষয় কিন্তু তাৰ মাজতে 2022ৰ নতুন বৰ্ষটোতেই নতুন বৰ্ষৰ নতুন সেই পহিলা দিনটোতেই দিনটোৰ পৰাই আমি দেশবাসীয়ে দিব লাগিব অধিক দাম বিভিন্ন সামগ্ৰীৰ এটিএমৰ পৰা ধন উলিয়ালে আপুনি ভৰিব লাগিব অতিৰিক্ত ধন জোতা চেণ্ডেল সাজ পোছাকৰ পৰা বাহনলৈ ভৰিব লাগিব অধিক ধন 1 জানুৱাৰীৰ পৰা এটিএমৰ পৰা ধন উলিওৱাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব নতুন নিয়ম নিৰ্ধাৰিত সময়তকৈ অধিক ধন উলিয়ালে প্ৰতিবাৰে ভৰিব লাগিব 21 টকাকৈ 5 বাৰতকৈ অধিক ধন উলিয়ালে ভৰিব লাগিব 21 টকা আৰু GST 1 জানুৱাৰীৰ পৰা বৃদ্ধি পাব জোতা চেণ্ডেল কাপোৰ সূতাৰ মূল্য কাপোৰ জোতা চেণ্ডেলত 1 জানুৱাৰীৰ পৰা 12% GST ধাৰ্য কৰা হৈছে
12 শতাংশলৈ জিএছটি বৃদ্ধিৰ বাবে গ্ৰাহকে অধিক ধন ভৰিব লাগিব 1000 টকাৰ তলৰ কাপোৰৰ ওপৰত 7 শতাংশ পৰ্যন্ত ধন ভৰিব লাগিব 2022 চনৰ জানুৱাৰীৰ পৰা বৃদ্ধি হ'ব মারুতি গাড়ীৰ মূল্য এফালে 2020 বৰ্ষৰ এই চলি ক্ষমা কৰিব 2021 বৰ্ষক অৰ্থাৎ চলিত বৰ্ষৰ চলিত মাহতে আৰম্ভ হৈছিল বা বৃদ্ধি পাইছিল মোবাইলৰ যি টেলিকম সেৱাৰ যি মাচুল সেই সেৱা মাচুল বৃদ্ধি হৈছিল টেলিকম সেৱাৰ এয়াৰটেল ভোডাফোন জিঅ' ৰিচাৰ্জৰ 20ৰ পৰা 25 শতাংশলৈ মূল্য বৃদ্ধি হৈছিল আনহাতে জনপ্ৰিয় টিভি চেনেলৰ দামো ডিচেম্বৰৰ পৰা বৃদ্ধি হৈছে গতিকে তাৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে পুনৰ জনসাধাৰণক মাধমাৰ দিবলৈ যেন সাজু হৈছে মোদী চৰকাৰ আৰু কি কি নিয়ম সলনি হ'ব আমি ইতিমধ্যে আপোনালোকক জনালোঁ পুনৰ এবাৰ সম্পূৰ্ণকৈ গ্ৰাফিক্স প্লেটৰ সহায়ত আমি দেখুৱাব বিচাৰিছোঁ কি কি নিয়ম সলনি হ'ব 1 জানুৱাৰী 2022ৰ পৰা যিহেতু মাজত মাথো ছটা দিন এই ছটা দিনৰ পাছৰে পৰা আমি ভৰিব লাগিব কিছু সামগ্ৰীৰ অধিক মূল্য জানুৱাৰীৰ পহিলা দিনটোৰে পৰা ভৰিব লাগিব অধিক ধন আপুনি কিছু সামগ্ৰীৰ ক্ষেত্ৰত জনতাৰ ওপৰত পুনৰ মাধমাৰ দিবলৈ সাজু এতিয়া দেশৰ চৰকাৰ এ টি এমৰ পৰা ধন উলিয়ালেও আপুনি ভৰিব লাগিব অতিৰিক্ত ধন জোতা চেণ্ডেল সাজ পোছাকৰ পৰা বাহনলৈ ভৰিব লাগিব অধিক ধন 1 জানুৱাৰীৰ পৰা এ টি এমৰ পৰা ধন উলিওৱাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব নতুন নিয়ম নিৰ্ধাৰিত সময়তকৈ অধিক ধন উলিয়ালে প্ৰতিবাৰে ভৰিব লাগিব 21 টকাকৈ 5 বাৰতকৈ অধিক ধন উলিয়ালে আপুনি 21 টকা আৰু জি এছ টি ভৰিব লাগিব 1 জানুৱাৰীৰ পৰা জোতা চেণ্ডেল কাপোৰ সূতাৰ মূল্য বৃদ্ধি পাব কাপোৰ জোতা চেণ্ডেলত 1 জানুৱাৰীৰ পৰা 12% জি এছ টি ধাৰ্য কৰা হৈছে 12% জি এছ টিৰ বৃদ্ধিৰ বাবে গ্ৰাহকে ভৰিব লাগিব অধিক ধন 1000 টকাৰ তলৰ কাপোৰৰ ওপৰত 7% পৰ্যন্ত ধন ভৰিব লাগিব 2022 চনৰ 1 জানুৱাৰীৰ পৰা বৃদ্ধি হ'ব মাৰুতি গাড়ীৰ মূল্য We'll be right back.